আলোচনা কৰিছিলোঁ যে ৱৰ্ড ইণ্ডিয়ান আমি ভাৰতৰ তিনিটা শক্তিৰ বিষয়ে যে স্পিৰিচুৱেলিটি ভাইটেলিটি আৰু ইণ্টেলেকচুৱেলিটি এই বিষয়ে অলপমান ধাৰণা ল'লোঁ আজি আমি যে নলেজ শব্দটো ইণ্ডিয়ান নলেজ ছিষ্টেমৰ নলেজ বিশেষকৈ মই তিনিটা শব্দ আমি সদায় শুনি থকা শব্দ আমি সাধাৰণতে কওঁ যে ইনফৰমেশ্যন ইজ নট নলেজ বুলি আমি কওঁ যে ইনফৰমেশ্যন ইজ নট নলেজ বাট হোৱাট ইজ ইনফৰমেশ্যন এণ্ড হোৱাট ইজ নলেজ এণ্ড হোৱাট ইজ উইজডম আমি শব্দকেইটা কৈ থাকোঁ যে এটা আছে তথ্য এটা হ'ল জ্ঞান এটা হ'ল প্ৰজ্ঞা কিন্তু আৰু কওঁ যে ইনফৰমেশ্যন ইজ নট নলেজ বাট এই দুটাৰ মাজত ডিফাৰেঞ্চ কি ইনফৰমেশ্যন আৰু নলেজৰ মাজত ডিফাৰেঞ্চ কি আৰু প্ৰজ্ঞা মানে কি উইজডম মানে কি আৰু the profounder sense of the word profounder sense of the Indian word জ্ঞান এই যে জ্ঞান শব্দটোৰ ভাৰতীয় গভীৰতৰ অৰ্থ সাধাৰণ অৰ্থ নহয় এই ভাৰতীয় জ্ঞান শব্দটোৰ গভীৰতৰ অৰ্থ আমি নলেজ শব্দটোৰ ভাৰতীয় প্ৰতিশব্দ জ্ঞান বুলি কোৱাটো কিমান সঠিক সেইবাবে আমি কৈছোঁ কি যে কি কয় যে প্ৰফাউণ্ডাৰ চেঞ্চ অফ দি ইণ্ডিয়ান ৱৰ্ড জ্ঞান আমি সেইখিনি কৰিম আলোচনা আৰু কালি যিখন মই কিতাপৰ কথা কৈছিলোঁ এইখন কিতাপ এনেই মই দেখাবৰ কাৰণে আনিছোঁ যিখনত আমি আমাৰ ডেম'ক্ৰেটিক ছিষ্টেমৰ বিষয়ে ভাৰতত কিমান আছিল এই কিতাপখনৰ নাম হ'ল হিন্দু পলিটি এ কনষ্টিটিউশ্যনেল হিষ্ট্ৰী অফ ইণ্ডিয়া ইন হিন্দু টাইমছ এইখন জয়ছোৱালৰ কিতাপ জয়ছোৱাল বুলি যে ভেৰি ইম্পৰ্টেণ্ট কিতাপ ভৱিষ্যতে গৱেষণা কৰিব লাগিলেও কিবা কৰিব লাগিলেও ইয়াৰ মাজত অজস্ৰ মেটেৰিয়েল পোৱা যাব আমাৰ শাসন ব্যৱস্থা কেনেধৰণে চলিছিল ভাৰতবৰ্ষত কিন্তু তাৰ আগতে আমি ইনফৰমেশ্যন নলেজ উইজডম আমি আহিম কিন্তু তাৰ আগতে মই নলেজ আৰু ইনফৰমেশ্যনৰ ওপৰত বিশেষকৈ বিবেকানন্দ আৰু শ্ৰী অৰবিন্দই কোৱা 2-4টা কথাৰ ওপৰত মই প্ৰথমতে আলোকপাত কৰিম তাত আমি অলপ শিক্ষা বিষয়েও আমি অলপমান তত্ত্ব পাম অলপমান আমাৰ ইণ্ডিয়াৰ ভিছন ৰিগাৰ্ডিং এডুকেশ্যনৰ বিষয়েও আমি তাত অলপমান এটা ধাৰণা এটা অলপমান পাম যদিও আমি সেইবোৰ পিছত আলোচনা কৰিম শ্ৰী অৰবিন্দই এটা কথা কৈছে দি ছিষ্টেম প্ৰিভেইলিং ইন আৱাৰ ইউনিভাৰ্চিটিজ ইজ ওৱান এক্ৰছ দি গ্লোব এক্ৰছ দি পৃথিৱী কি কৰোঁ আমি কৈছে হুইচ ইগন'ৰ্ছ দি চাইক'লজি অফ মেন ফাৰ্ষ্ট ডিফেক্ট যিটো কৈছে আধুনিক শিক্ষা ব্যৱস্থাৰ যিটো প্ৰথম ত্ৰুটি কৈছে হুইচ ইগন'ৰ্ছ দি চাইক'লজি অফ মেন উই আৰ টিচিং এ চাইক'লজিকেল বিইং আমি এটা মনস্তাত্ত্বিক সত্তাক শিক্ষিত কৰিবলৈ যত্ন কৰিছোঁ বাট উইদাউট হেভিং এনি ৰিগাৰ্ড টু দি চাইক'লজি অফ মেন পৃথিৱীৰ কোনো শিক্ষা যিসকলে মনস্তত্ত্ব অধ্যয়ন কৰে তেওঁলোকৰ বাহিৰে আন কোনেও মনস্তত্ত্বৰ বিষয়ে জানিব নালাগে এটা কি অদ্ভুত কথা অথচ আমি এটা কোনো প্লাষ্টিক মেটেৰিয়েলক শিক্ষিত কৰিব খোজা নাই আমি শিক্ষিত কৰিব বিচাৰিছোঁ এটা চাইক'লজিকেল বিইং মেন ইজ এ চাইক'লজিকেল বিইং কিন্তু কৈছে যে বাট হুইচ ইগন'ৰ্ছ দি চাইক'লজি অফ মেন তাৰ পৰিৱৰ্তে কি কৰে কৈছে লোডছ দি মাইণ্ড লেবৰিয়াছলি একেবাৰে ভাৰাক্ৰান্ত কৰি দিয়ে যেনেকৈ আমি ট্ৰাকত আমি মাল বস্তু লোড কৰোঁ বুলি কওঁ তেনেকৈ ইট ইজ নাথিং বাট ইউনিভাৰ্চিটি যিটো পেডাগজি ইজ নাথিং বাট লোডিং প্ৰচেছ অফ ইনফৰমেশ্যন আমি মস্তিষ্কত লোডিং প্ৰচেছ অফ ইনফৰমেশ্যন কৈছে লোডছ দি মাইণ্ড লেবৰিয়াছলি উইথ নিউমাৰাছ লিটিল ইনফৰমেশ্যন আৰু তাৰপিছত কৈছে এণ্ড বাই দি মেথড ইউজ ইন দিছ লোডিং প্ৰচেছ এই লোডিং প্ৰচেছটোত যিটো আমি মেথড আমি এপ্লাই কৰোঁ এই মেথডটোৰ দ্বাৰা কৈছে শ্ৰী অৰবিন্দই কৈছে ডেমেজেছ অৰ এট্ৰফাইজ ডেমেজেছ মানেতো জানো আমি ক্ষতি কৰা এট্ৰফি শব্দটোৰ পৰা থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ এট্ৰফাইজ হৈছে এট্ৰফি শব্দটো ATROPHY আচল শব্দটো এট্ৰফি শব্দটো ডেমেজতকৈও অলপ বেছি ভয়ংকৰ কৈছে এট্ৰফি শব্দটোৰ অৰ্থ হ'ল কি আমাৰ যিবোৰ বৃত্তি আছে ফেকাল্টিজ অফ ইণ্টেলেক্ট ফেকাল্টিজ অফ ইমাজিনেশ্যন আমাৰ যিবোৰ মানৱীয় অন্তৰ্নিহিত শক্তি গুণ আমাৰ ফেকাল্টিজ আছে এই ফেকাল্টিজবোৰক বিৱৰ্তনৰ অনুপযুক্ত কৰি তোলে যিটো উত্তৰোত্তৰ বিৱৰ্তন হ'ব লাগে এই বিশ্ববিদ্যালয়ত যিটো আমাৰ ইনফৰমেশ্যন লোডিং প্ৰচেছটোৱে এই যিটো আমাৰ যিবোৰ ফেকাল্টি আমাৰ উত্তৰোত্তৰ তাক
এটা ষ্টেজৰ পৰা এটা ষ্টেজলৈ প্ৰজন্মৰ পিছত প্ৰজন্ম বিকশিত হৈ থাকিব লাগে এইটোক বিৱৰ্তনৰ অনুপযুক্ত কৰি তোলে বুলি কৈছে আৰু কোনবোৰ ফেকাল্টিজ কৈছে বাই হুইচ মেন এছিমিলেটছ ক্ৰিয়েটছ এণ্ড গ্ৰ'জ ইন ইণ্টেলেক্ট মেনহুড এণ্ড এনাৰ্জি যিবিলাকৰ দ্বাৰা আমি আমাৰ শক্তি বিকশিত কৰোঁ যিবোৰ বৃত্তিৰ দ্বাৰা আমি আমাৰ মনুষ্যত্বক বিকশিত কৰোঁ যিবোৰ বৃত্তিৰ দ্বাৰা আমি আমাৰ বুদ্ধিক বিকশিত কৰোঁ এই সমস্ত বৃত্তিবোৰক এই ইনফৰমেশ্যন লোডিং প্ৰচেছটোৱে কি কৰে ডেমেজ আৰু এট্ৰফি কৰে বুলি কৈছে তাৰপিছত তেওঁ আৰু এটা কথা কৈছে তেওঁ কৈছে যে ইনফৰমেশ্যন কেনট বি দি ফাউণ্ডেশ্যনছ অফ ইণ্টেলিজেঞ্চ কিন্তু আমি তাৰ আগত ইনফৰমেশ্যন আৰু নলেজৰ মাজত পাৰ্থক্যটো জানিব লাগিব কৈছে ইনফৰমেশ্যন কেনট বি দি ফাউণ্ডেশ্যনছ অফ ইণ্টেলিজেঞ্চ তেনেহ'লে ইনফৰমেশ্যনে তেওঁ অল টুগেডাৰ ইনফৰমেশ্যনৰ ৰোলটো অস্বীকাৰ কৰা নাই এই ইনফৰমেশ্যনে কি কৰিব পাৰে কৈছে ইট কেন অনলি বি পাৰ্ট অফ দি মেটেৰিয়েল out of which the knower builds knowledge, the starting point, the nucleus of fresh discovery and endless creation. আমি এটা part of the material, যিবোৰ আমাক বস্তুৰ প্ৰয়োজন তাৰ পাৰ্ট এটা অংশ হিচাপে ইনফৰমেশ্যনে আমাক হেল্প কৰিব পাৰে কেৱল অংশ হিচাপে কিন্তু সামগ্ৰিকভাৱে ইনফৰমেশ্যন কেনট বি দি ফাউণ্ডেশ্যনছ অফ ইণ্টেলিজেঞ্চ কিন্তু ইনফৰমেশ্যন আৰু নলেজৰ পাৰ্থক্য জানিব লাগিব আমি সেইটো কম তাৰপিছত আৰু এটা কথা তেওঁ ইণ্টাৰেষ্টিং কথা এটা কৈছে আমি শুনিলে অলপমান আচৰিত হ'ম আমি সেইটো পিছত ভিউজ অফ আমি যেতিয়া শিক্ষাৰ বিষয়ে আমি জানিম তেতিয়া আমাৰ বুজিবৰ বাবে ভাল হ'ব তেওঁ আৰু এটা কথা কৈছে বাট দি একুৱাৰিং অফ ভেৰিয়াছ কাইণ্ডছ অফ ইনফৰমেশ্যন ইজ অনলি ওৱান এণ্ড নট দি চিফ অফ দি মিনছ এণ্ড নেচেচিটিজ অফ এডুকেশ্যন বুলি কৈছে যে ই কেন্দ্ৰীয় লক্ষ্য নহয় একুৱাৰিং অফ ইনফৰমেশ্যন তথ্য আহৰণ কৰাটো মুখ্য বা ঘাই কথা নহয় ঘাই কথা তেতিয়াহ'লে কি কৈছে ইটছ চেণ্ট্ৰেল এইম কাৰ শিক্ষাৰ চেণ্ট্ৰেল এইমটো কি ইজ দি বিল্ডিং অফ দি পাৱাৰ্ছ অফ দি হিউমেন মাইণ্ড এণ্ড স্পিৰিট মনৰ শক্তিক বিকশিত কৰিব পাৰিব লাগিব তুমি মোক ৰাজনীতি বিজ্ঞানৰ তথ্য দিয়াৰ প্ৰয়োজন নাই ৰাজনীতি বিজ্ঞান মই নিজে কেনেকৈ শিকিব পাৰিম তাৰ বাবে মোৰ ইণ্টেলেক্টটো তুমি বিকশিত কৰি দিয়া সেইবাবে কৈছে দি বিল্ডিং অফ দি পাৱাৰ্ছ অফ মাইণ্ড এণ্ড স্পিৰিট মূল কথা শিক্ষাৰ হ'ব লাগিছিল সেইটো তাৰ পৰিৱৰ্তে আমি একুৱাৰিং অফ ইনফৰমেশ্যন লোডিং প্ৰচেছ অফ ইনফৰমেশ্যনটোৱেই এক্ৰছ দি গ্লোব সাৰ্বজনীনভাৱে শিক্ষাৰ মূল বিষয়বস্তু হৈ আছে তাৰপিছত ভাৰতীয় এই জ্ঞান শব্দটোৰ লগত জড়িত এটা ইম্পৰ্টেণ্ট কথা আমি পিছত বিস্তৃতভাৱে আলোচনা কৰিম সেইটো হ'ল ভাৰতবৰ্ষই পৃথিৱীৰ আন দেশৰ কথা নাজানো এই ভাৰতীয় জ্ঞান প্ৰণালীৰ এইটো এটা বিশিষ্ট কথা বিবেকানন্দয়ো কৈছে শ্ৰী তৰবিন্দয়ো কৈছে আপোনাৰ তাৰপিছত ৰবীন্দ্ৰনাথেও কৈছে যিমান ভাৰতবৰ্ষৰ গ্ৰেট মেন সকলোৱে কৈছে আৰু এইটো এটা ভাৰতীয় জ্ঞান পৰম্পৰাৰ ভাৰতীয় জ্ঞান তত্ত্বৰ কিজানি আটাইতকৈ দি মষ্ট ফাণ্ডামেণ্টেল কনচেপ্ট ইউ মে একচেপ্ট ইট ইউ মে থ্ৰ' ইট এৱে ইট ইজ আপ টু ইয়'ৰ উইজডম কৈছে কি নলেজ ইজ উইদিন জ্ঞান বাহিৰত নাই কৈছে জ্ঞান প্ৰত্যেকৰে ভিতৰত আছে উই আৰ অলৰেডি এ ষ্ট'ৰ হাউচ অফ নলেজ আমি যে ভাবোঁ সেইবাবে আমি যে কেতিয়াবা কওঁ নলেজ ইজ টু বি একুৱাৰ্ড এই বাক্যশাৰীয়েই ভুল আমি ক'ব লাগিব নলেজ ইজ টু বি ইভোক ফ্ৰম উইদিন জ্ঞান ভিতৰৰ পৰা উন্মেষিত কৰিব লাগিব জ্ঞানক অভিব্যক্ত কৰিব লাগিব জ্ঞান অলৰেডি উইদিন আছ সেই বিষয়ে বহু ধৰণৰ কথা ক'ব পাৰোঁ কিন্তু মূল তত্ত্বটো হ'ল এইটো সেই বিষয়ত শ্ৰী অৰবিন্দৰ শিষ্য এজন নলিনীকান্ত গুপ্ত তেওঁ কোৱা মাত্ৰ দুষাৰী বাক্য মই কৈছোঁ তাত তেওঁ ইনফৰমেশ্যনৰো ৰোলটো কি কৈছে আৰু জ্ঞানৰো ৰোলটো কি কৈছে যে অল নলেজ ইজ উইদিন ইউ বিবেকানন্দয়ো কৈছে সকলোৱে কৈছে অল নলেজ ইজ উইদিন ইউ অল মানে নলেজ ৰিলেটিং টু কেমিষ্ট্ৰি ফিজিক্স স্পিৰিচুৱেলিটি ডেন্সিং অল নলেজ অলপ শুনিবৰ বাবে আমাৰ আচৰিত যেন লাগে কৈছে অল নলেজ ইজ উইদিন ইউ তেনেহ'লে ইনফৰমেশ্যনৰ ৰোলটো কি কৈছে ইনফৰমেশ্যন ইউ গেট ফ্ৰম আউটছাইড বাট দি আণ্ডাৰষ্টেণ্ডিং অফ ইট ইজ ইট নট ফ্ৰম উইদিন
তেনে এই যেটো যে ফান্ডামেন্টাল যেটো কথা আমি অলওয়েজ আন্ডারস্ট্যান্ডিং ইজ ফ্রম উইদিন উই গেট ইনফরমেশন ফ্রম আউটসাইড বাট অলওয়েজ আন্ডারস্ট্যান্ডিং ইজ ফ্রম উইদিন এই যেটো বেসিক সত্য পৃথিবীৰ কোনো দেখে কোৱা নাই কেৱল মাত্ৰ ভাৰতবৰ্ষই কৈছে গীতাত কৈছে উপনিষদত কৈছে বেদত কৈছে ব্ৰহ্মসূত্ৰত কৈছে বৰং ক'বলৈ গ'লে ভাৰতবৰ্ষৰ এইটো সৰ্বপ্ৰধান জ্ঞান তত্ত্ব that knowledge is within এটা কোনোবাই ক'ব পাৰে যে ভাৰতবৰ্ষই কৈছে বিশ্ববাসী এটো স্বীকাৰ কৰা নাই কিন্তু আমাৰ কৈছো আমি দুৰ্ভাগ্যশালী আজিয়েই তোমালোকে গৈ গুগলত মই দুটা প্ৰমাণ দিছো বিগত শতাব্দী মানে বিংশ শতাব্দী UNESCO is the highest body on education culture science ক্ষেত্ৰত worldৰ highest body বিগত শতিকাটোত ইউনেস্কোৱে শিক্ষা বিষয়ক দুখন প্ৰতিবেদন they have published 2 reports on education one in the year 1972 and the other one is in the year 1996 1972 যিখন কমিটিয়ে এই ৰিপৰ্টটো প্ৰকাশ কৰিছিল ইট ওয়াজ শেয়াৰ্ড বাই এডগাৰ ফাৰ মই নামটো এইভাবে কৈ দিছো হি ইজ নট ইণ্ডিয়ান সেইভাবে মই নামটো কৈছো কথা আছে তাৰ মাজত তাৰ পিছত 1996 চনত যিখন কমিটি যিখন একেবাৰে শেহতীয়া ৰিপৰ্ট অন এডুকেশ্যন ইউনেস্কোৱে পাব্লিছ কৰিছে তাৰ পিছত আৰু এতিয়ালৈকে বিগত প্ৰায় আজি 29 বছৰ ইউনেস্কোৱে শিক্ষা বিষয়ক কোনো প্ৰতিবেদন এতিয়ালৈ প্ৰকাশ কৰা নাই সেইখনৰ চেয়াৰম্যান আছিল জেক্স ডেলৰ কিন্তু এই জেক্স ডেলৰে যিখন কমিটি আছিল 13 জনীয়া নে 9 জনীয়া কমিটিত কিন্তু এজন ভাৰতীয় আছিল এণ্ড হু ৱাজ হি ৱাজ ডক্টৰ কৰণ সিঙৰ নাম আমি শুনিছো সকলোৱে তেওঁ যে ডক্টৰেট কোৱা হয় তেওঁৰ থেচিছৰ বিষয়টো কি আমি জানো নেশ্যনেলিজম অফ শ্ৰী অৰবিন্দ তেওঁৰ কিতাপো আছে ভাৰতীয় বিদ্যাভৱনৰ পৰা প্ৰকাশিত তেওঁৰ থেচিছখনৰ প্ৰকাশিত কিতাপ আছে শ্ৰী অৰবিন্দৰ কি কয় যে ৰাষ্ট্ৰীয়তাবাদৰ ওপৰতে তেওঁ PhD কৰিছিল এণ্ড হি ইজ এন অৰ্ডেন্ড ডিভোটি মই এই তথ্যখিনি কৈ লোৱাটো প্ৰয়োজনভাৱে কৈছো প্ৰথম যিখন শিক্ষা বিষয়ক প্ৰতিবেদন আছিল তাৰ শিৰোনামটো আছিল লাৰ্নিং টু বি মই পিছত ভৱিষ্যতৰ লেকচাৰত কম ভাৰতৰ শিক্ষা বৈশিষ্ট্যৰ বিষয়ে কওঁতে দ্বিতীয় যিখন প্ৰতিবেদন 1996 চনৰ জেক্স ডেলৰৰ অধ্যক্ষতাত যিখন প্ৰতিবেদন প্ৰকাশিত হৈছিল তাত জেক্স ডেলৰে লাৰ্নিং টু বি হি হেজ মেড ওৱান অফ দি পিলাৰ্ছ অফ এডুকেশ্যন তেওঁ 4টা পিলাৰৰ কথা কৈছে নাজানো সেই কিতাপখনৰ ফাউণ্ডেশ্যনছ অফ ইণ্ডিয়ান কালচাৰৰ 174 নম্বৰ পেজ ভাৰ্বেটিম ইউনেস্কোৱে এই যে শিক্ষাৰ 4টা পিলাৰ কৈছে শ্ৰী অৰবিন্দই আমাৰ প্ৰাচীন গুৰুকুলাশ্ৰমৰ শিক্ষাৰ উদ্দেশ্য মাত্ৰ এক লাইনত কৈছে কি বুলি কৈছে ইট ওয়াজ লাৰ্নিং টু নো বি এণ্ড ডু খালি লাৰ্নিং টু লিভ টুগেদাৰ টু ইউনেস্কোৰ জেক্স ডেলৰৰ প্ৰতিবেদনত নতুনকৈ সংযুক্ত কৰিছে বাকি এই তিনিটা বৈশিষ্ট্য আসলতে আমাৰ প্ৰাচীন গুৰুকুলাশ্ৰমৰ মূল যেটো থিওৰি আছিল লাৰ্নিং টু নো লাৰ্নিং টু ডু এণ্ড লাৰ্নিং টু বি জেক্স ডেলৰে কেৱল তাত আৰু এটা স্তম্ভ তাতে লগাই দিছে লাৰ্নিং টু লিভ টুগেদাৰ আমি সেই বিষয়ে বাৰু পাতিম কিন্তু আশ্চৰ্যজনক কথাটো এই জেক্স ডেলৰৰ শিক্ষা বিষয়ক প্ৰতিবেদনখনৰ যেটো শিৰোনাম এই শিৰোনামটো শুনিলে আমি স্তম্ভিত হৈ যাম যেটো ভাৰতবৰ্ষই 10000 বছৰ আগৰ পৰা কৈ থকা কথা ইন দি ইয়াৰ 1996 ইউনেস্কো হেজ একসেপ্টেড থৰলি কিন্তু পৃথিৱীৰ কোনো ৰাষ্ট্ৰই হয়তো গ্ৰহণ কৰা নাই এতিয়াও তেওঁ কৈছে লাৰ্নিং দি ট্ৰেজাৰ উইদিন যেটো ভাৰতবৰ্ষই নলেজ ইজ উইদিন বুলি থিওৰি আছিল 1996 চনত ইউনেস্কোৱে জেক্স ডেলৰৰ অধ্যক্ষতাত প্ৰকাশিত যিখন শিক্ষা বিষয়ক প্ৰতিবেদন তোমালোকে ইন্টাৰনেটত আজি গৈ চাব পাৰিবা লাৰ্নিং দি ট্ৰেজাৰ উইদিন
ইয়াতকৈ আৰু ডাঙৰ যে বিশ্ববাসীয়ে স্বীকৃতি প্ৰদান কৰাৰ অন্য তথ্যৰ প্ৰয়োজন নাই তাৰপিছত বিবেকানন্দই তথ্যৰ বিষয়ে কি কৈছে বিবেকানন্দ ৱাজ ৰাদাৰ ভেৰি ডগমেটিক বিবেকানন্দই কোনো পধ্যেই ইনফৰমেশ্যনক নলেজৰ স্বীকৃতি প্ৰদান কৰা নাই হি ইজ ভেৰি মাছ কৈছে যে নলেজ এণ্ড ইনফৰমেশ্যন দুটা বেলেগ বস্তু কমপ্লিটলি তেওঁ কৈছে এডুকেশ্যন ইজ নট দি এমাউণ্ট অফ ইনফৰমেশ্যন that is put into your brain and runs riot there undigested all your life কৈছে তেওঁ এটা খুব ভাল ইয়াতে এটা তুলনা দিছে কৈছে যে এই যে গাধবিলাকে যেতিয়া চন্দন কাঠৰ যদি আমি মাল যদি বহন কৰি লৈ যায় গাধই জানো চন্দন কাঠৰ মূল্যটো বুজি পায় সি কি বুজি পায় কেৱল ভাৰটো বুজি পায় কেৱল ওজনটো বুজি পায় ঠিক সেই ধৰণে ইনফৰমেশ্যনটো তেনেকুৱা বস্তু বুলি কৈছে দি এছ কেৰিং ইটছ লোড অফ চন্দালুড নোজ অনলি দি ৱেট এণ্ড নট দি ভেলু অফ দি চন্দালুড আৰু কৈছে ইফ এডুকেশ্যন ইজ আইডেণ্টিফাইড উইথ ইনফৰমেশ্যন দি লাইব্ৰেৰীজ আৰ দি গ্ৰেটেষ্ট চেজেছ তেনেহ'লে গ্ৰন্থাগাৰবিলাককে আমি পৃথিৱীৰ মহান ঋষি বুলি ক'ব লাগিব ইন দি ৱৰ্ল্ড এণ্ড এনচাইক্লোপিডিয়াছ আৰ দি ঋষিজ তেনেহ'লে বিশ্বকোষবিলাককে আমি ঋষি বুলি ক'ব লাগিব গতিকে মই এইটো এটা প্ৰাৰম্ভিক ইনফৰমেশ্যনৰ শ্ৰী অৰবিন্দই তাৰ এটা নিজৰ ক্ষেত্ৰত ইনফৰমেশ্যনৰ এটা প্ৰয়োজনীয়তা শিক্ষাৰ এটা পাৰ্ট অফ মেটেৰিয়েল হিচাপে স্বীকাৰ কৰিছে বাট ইট ইজ নট দি চিফ এইম অৰ চেণ্ট্ৰেল অবজেক্টিভ অফ শিক্ষা এইটো মুখ্য বা কেন্দ্ৰীয় কথা নহয় কেন্দ্ৰীয় কথা হ'ল বিল্ডিং অফ দি পাৱাৰ্ছ অফ মাইণ্ড এণ্ড স্পিৰিট আমি এই সাধাৰণ এটা অলপমান নলেজ আৰু বহু কথা ক'ব পাৰোঁ মই সাধাৰণভাৱে এইখিনি কথা কৈ এতিয়া আমি অলপ পদ্ধতিগতভাৱে ইনফৰমেশ্যন নলেজ আৰু উইজডমৰ বিষয়ে আমি এটা সাধাৰণভাৱে তাৰ মাজতে আমি ভাৰতীয় যিটো প্ৰফাউণ্ডাৰ চেঞ্জ আমি সেইটোৰ বিষয়েও আমি জানিব পাৰিম আৰু এইখিনি মই ক'ৰ পৰা কৈছোঁ আন এজন শ্ৰী তৰবিন্দৰে শিষ্য তেওঁৰ নাম কিৰিট যোশী তেওঁৰ বিষয়েও নেটত কিৰিট যোশী বুলি যদি আমি টাইপ কৰোঁ অজস্ৰ ভিডিঅ' পোৱা যাব দেখিলেই মানুহজনক ভাল লাগে বাট হি ইজ নাও নো মোৰ তেওঁ লেট প্ৰফেচাৰ কিৰিট যোশী মই আজি ব্যাখ্যা নকৰোঁ ইন মাই অপিনিয়ন এই যে NEP 2020ৰ অন্তৰালৰ ব্যক্তি তেওঁৱেই কিয় অন্তৰালৰ ব্যক্তি বুলি মই ক'লোঁ 1954 চনৰ তেওঁ এজন ভাৰতীয় প্ৰশাসনীয় সেৱাৰ বিষয়া আছিল ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচ 2 বছৰ চাকৰি কৰি তেওঁ চাকৰিৰ পৰা পদত্যাগ কৰিছিল কৰি পণ্ডিচেৰী শ্ৰী তৰবিন্দ আশ্ৰমত তেওঁ জইন কৰিছিল তাৰপিছত তেওঁ শ্ৰী মাৰ ব্যক্তিগত সচিব হিচাপে কাম কৰিছিল কিন্তু 72 চনত তেওঁ ইমানেই শিক্ষা বিষয়ক কাম আৰু শ্ৰী অৰবিন্দৰ দৰ্শনৰ উপৰিও শিক্ষা বিষয়ক তেওঁ ইণ্টাৰনেশ্যনেলি এক্লেইম এজন শিক্ষাবিদ ইন্দিৰা গান্ধীয়ে তেওঁক আকৌ জবৰদস্তি মাতি আনি IS-ৰ পৰা পদত্যাগ কৰাৰ পিছতো তেওঁক বলপূৰ্বকভাৱে ভাৰতৰ শিক্ষা সচিব কৰি দিছিল আৰু সেই সময়তে তেওঁ ইউনেস্কোত জড়িত হৈছিল আৰু প্ৰবেবলি এই যে ইউনেস্কোৰ দুখন শিক্ষা বিষয়ক প্ৰতিবেদনৰ অন্তৰালৰ ব্যক্তি মাইট বি লেট প্ৰফেচাৰ কিৰিট যোশী আৰু তেওঁ মৃত্যুৰ আগদিনালৈকে তেওঁৰ সমাধিৰ মৃত্যুৰ আগদিনালৈকে হি ৱাজ এডভাইচাৰ এডুকেশ্যন টু দি চিফ মিনিষ্টাৰ গুজৰাট অৰ্থাৎ আমাৰ ভাৰতৰ বৰ্তমানৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মহোদয় যেতিয়া গুজৰাটৰ মুখ্যমন্ত্ৰী আছিল সেই মুখ্যমন্ত্ৰীত্বৰ সময়ছোৱাত প্ৰফেচাৰ কিৰিট যোশী ৱাজ ইজ এডুকেশ্যনেল এডভাইজাৰ যদিও তেওঁ আছিল পণ্ডিচেৰীত আৰু ইভিন নৰেন্দ্ৰ মোদী মহোদয়ে প্ৰধানমন্ত্ৰী হোৱাৰ পিছতো তেওঁ গুজৰাটৰ মুখ্যমন্ত্ৰীৰ শিক্ষা এডভাইজাৰ হিচাপে তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল মোৰ ঘৰতেই তেওঁ লেখা শিক্ষা বিষয়ক মোৰ দেন 100 কিতাপ আছে মোৰ দেন 100 অকল কিৰিট যোশীয়ে লেখা কিতাপ সম্পাদনা কৰা কিতাপ আৰু তেওঁৰ বিষয়ে নেটত চালে মানুহজনো দেখিলে ধুনীয়া মানুহ আৰু মোৰ জীৱনকালত তেওঁৰ চৰণ স্পৰ্শ কৰাৰ মোৰ সৌভাগ্য হৈছিল প্ৰায় আজি 10 বছৰমান প্ৰায় 15 বছৰমান আগতে আৰু আজি তেওঁ 6-7 বছৰ আগত তেওঁৰ সমাধি হৈছে তেওঁৰ লেখাৰ পৰা মই ইনফৰমেশ্যন নলেজ আৰু উইজডমৰ এটা ধাৰণা দিবৰ বাবে মই যত্ন কৰিছোঁ তেওঁ লিখিছে যে ইট ইজ ওয়াইডলি একনলেজ ডেট দেয়াৰ ইজ ডিষ্টিংশ্যন বিটুইন ইনফৰমেশ্যন এণ্ড নলেজ যে জ্ঞান আৰু তথ্যৰ মাজত এটা পাৰ্থক্য আছে আমি সকলোৱে কথাটো কওঁ বাৰে কওঁ কিন্তু বাট হোৱাট ইজ ইনফৰমেশ্যন এণ্ড হোৱাট ইজ নলেজ তেতিয়াহ'লে নলেজ বুলি কাক ক'ম আৰু ইনফৰমেশ্যন বুলি কাক ক'ম হোৱাট ইজ দি ডিফাৰেঞ্চ বিটুইন দেম
তেওঁ কৈছে যে ফৰ ইনফৰমেশ্যন কনচিষ্ট অফ এনি আৰ্টিকল কৈছে ইনফৰমেশ্যন কনচিষ্ট অফ এনি আৰ্টিকল ডেট ইজ প্ৰেজেণ্টেড টু আৱাৰ এৱেৰনেছ আমাৰ চেতনাৰ সন্মুখত বা চেতনাৰ মাজত এটা যেতিয়া বস্তু দৃষ্টিগোচৰ কৰা হয় এইটো তাৰ এটা পাৰ্ট আৰু এটা পাৰ্ট আছে কৈছে হুইচ ইজ গ্ৰেভছড এট চাচ যি ধৰণে কোৱা হৈছে আমি সেই ধৰণেই গ্ৰহণ কৰিছোঁ অৰ্থাৎ ধৰি লওক আপুনি আৰু মই আমি পাঁচজন আমি ফুৰিবলৈ গৈছোঁ ধৰক এবিধ ফুল ধৰি ল'লোঁ আমাৰ ইয়াততো আৰু ডেফোডিল ফুল নুফুলে ধৰক ক'ৰবাত কোনোবাই ডেফোডিল ফুল এখন বাগান কৰিছে আমি কোনো ডেফোডিল ফুলৰ বিষয়ে নাজানো কোনোদিন দেখি পোৱা নাই কিন্তু লগৰ এজনীয়ে বা লগৰ একজন বন্ধুৱে জানে তেওঁ আমাক যাওঁতে ক'লে যে এই ফুলপাহক ডেফোডিল ফুল বুলি কোৱা হয় তাৰমানে চাম আৰ্টিকল ইজ বিং প্ৰেজেণ্টেড টু মাই এৱেৰনেছ মোৰ চেতনাৰ দৃষ্টিগোচৰ কৰা হৈছে এণ্ড আই হেভ গ্ৰেভছড ইট এট চাচ যেনেকৈ কৈছে হয় নেকি মই গ্ৰহণ কৰিলোঁ তাত আৰু মোৰ অন্য কোনো ধৰণৰ কথা নাই মোক কোৱা হৈছে বা গৈ দেখালে যে এইখনক পাহাৰ বুলি কোৱা হয় এটা অলপ মানে যিটো মানে এলিভেটেড এটা লেণ্ড যে অলপ উচ্চ লেণ্ড ক'লে যে এইখনক পাহাৰ বুলি কোৱা হয় ছাপ'জ এজন পঞ্চম শ্ৰেণীৰ ছাত্ৰক কোনোবাই কৈছে পঞ্চম শ্ৰেণীৰ ছাত্ৰজনে এইটো একচেপ্ট কৰিলে য়েছ এইখন পাহাৰ কয় ইট ইজ মিয়াৰ ইনফৰমেশ্যন এতিয়া যদি আজি বোলে ফিজিক্সৰ বোলে ফিজিক্সৰ MSc শ্ৰেণীকোঠাত গৈ যদি কোনোবাই যদি কয় যে প্লেটোৰ ডেমক্ৰেচিৰ ওপৰত তেওঁৰ এটা উদ্ধৃতি দিলে ফৰ ফিজিক্স ষ্টুডেণ্ট ইট উইল বি জাষ্ট মিয়াৰ ইনফৰমেশ্যন তেনেহ'লে সেই ইনফৰমেশ্যনটোৱেই নলেজলৈ ৰূপান্তৰিত কৰিব পাৰি কেনেকৈ কৈছে হোৱাইল নলেজ ইমপ্লাইজ এৱেৰনেছ অফ ফেক্টছ প্ৰথম বৈশিষ্ট্যটো একেই নলেজ আৰু ইনফৰমেশ্যনৰ নলেজ অলছ' ইমপ্লাইজ এৱেৰনেছ অফ ফেক্টছ বাট তাত এটা কথা আছে কি ইন দেয়াৰ ইণ্টাৰ ৰিলেশ্যনশ্বিপ ইন দেয়াৰ কনটেক্সট ইন দেয়াৰ ছিগনিফিকেঞ্চ এণ্ড ইন দেয়াৰ মিনিংছ এণ্ড অলছ' ইণ্টেলেকচুৱেল এণ্ড ক্ৰিটিকেল ৰিফ্লেকশ্যন দিয়াৰত অৰ্থাৎ একদম সৰু উদাহৰণৰ পৰা কওঁ যদি কোনোবাই কয় যে এইখন পাহাৰ আৰু সৌখন নদী তাৰমানে দুটা ফেক্টছ মোৰ এৱেৰনেছলৈকে অনা হৈছে দুটাৰ ইণ্টাৰ ৰিলেশ্যনশ্বিপত যে নদী কি বস্তু মই বুজি পালোঁ পাহাৰ কি বস্তু বুজি পালোঁ চ' দি ফেক্ট অফ awareness of hill is being presented to me in the context of a river. Then a river is not hill. ঠিক সেই ধৰণে যদি সাপোজ ইয়াত শ্ৰী অৰবিন্দৰ নেশ্যনেলিজমৰ আমি এটা ডেফিনেশ্যন পঢ়িছোঁ ইন ডেট কনটেক্সট প্লেটো বা এৰিষ্টটলে দিয়া আমি এটা ডেমক্ৰেচিৰ থিয়ৰিৰ ওপৰত বা নেশ্যনেলিজমৰ থিয়ৰিৰ ওপৰতো আমি উই আৰ মেকিং এ কম্পাৰেটিভ ষ্টাডি দেন ইট উইল বি নলেজ কিন্তু যদি অকল উইদাউট এনি কনটেক্সট উইদাউট এনি মিনিং উইদাউট এনি তাৰ যিটো আমি কওঁ স্থান কাল পাত্ৰ কোনো ধৰণৰ সম্বন্ধ নোহোৱাকৈ যদি কেৱল এটা এৱেৰনেছ অফ ফেক্টছ এণ্ড গ্ৰেভছ এট চাচ তেনেহ'লে ইট ইজ ইনফৰমেশ্যন কিন্তু যেতিয়া কিছুমান আমাক 4-5টা কথা আমাক কোৱা হৈছে ইন দেয়াৰ ইণ্টাৰ ৰিলেশ্যনশ্বিপ ইন দেয়াৰ কনটেক্সট এটা প্ৰসংগ থাকিব লাগিব আজি মই ইয়াতে ভাৰতীয় জ্ঞান পৰম্পৰাৰ বিষয়ে কৈছোঁ কাৰণেহে মই জ্ঞানৰ বিষয়ে কৈছোঁ ইন দি কনটেক্সট অফ ইণ্ডিয়ান নলেজ ছিষ্টেম কৈছোঁ চ' ইট ইজ নট ইনফৰমেশ্যন ইট ইজ নট মিয়াৰ ইনফৰমেশ্যন ইট ইজ এ নলেজ বিকজ ইট ইজ বিং ডিছকাছড ইন দি কনটেক্সট অফ ইণ্ডিয়ান নলেজ ছিষ্টেম কিন্তু তাৰ লগত আৰু এটা থাকিব লাগিব অকল ইণ্টাৰ ৰিলেশ্যনশ্বিপ কনটেক্সট মিনিং ছিগনিফিকেণ্ট থাকিলেই নহ'ব কৈছে তাৰ ওপৰত আমাৰ ইণ্টেলেকচুৱেল এণ্ড ক্ৰিটিকেল ৰিফ্লেকশ্যন অৰ্থাৎ আমি এই যে ক্ৰিটিচিজিম কৰোঁ অৰ্থাৎ প্লেটোৰ বোলে এটা থিয়ৰি আমাক এক্সপ্লেইন কৰিব দিব ক'ব যে ইয়াৰ মেৰিটছ কি ডিমেৰিটছ কি আমি যেতিয়া কৰিম তেতিয়াহে সেই তথ্যটো জ্ঞানলৈ ৰূপান্তৰিত হ'ব গতিকে মূল পাৰ্থক্যটো হ'ল এইটো আৰু ভাৰতীয় জ্ঞান পৰম্পৰাই এই যিটো নলেজ বুলি কোৱা হৈছে
এইবিধ নলেজকো নলেজ বুলি স্বীকৃতি প্ৰদান কৰে বাট ইট ইজ নট দি প্ৰফাউণ্ডাৰ চেঞ্চ অফ দি ইণ্ডিয়ান ৱৰ্ড জ্ঞান পাৰ্থক্যটো ইমানেই এই ধৰণৰ জ্ঞান এইটোক ইণ্টেলেকচুৱেল নলেজ বুলি কয় ইণ্টেলেকচুৱেল নলেজটোকো ভাৰতীয় জ্ঞান পৰম্পৰাই ভাৰতীয় ট্ৰেডিশ্যনে জ্ঞানৰ মৰ্যাদা প্ৰদান কৰিছে বাট এইটো ভাৰতীয় অৰ্থত জ্ঞানৰ গভীৰতম অৰ্থ নহয় পাৰ্থক্যটো কি it is not the profounder sense of the word jnana kintu it is definitely gyan it is definitely knowledge intellectual knowledge it is widely recognized by Indian tradition but that does not mean it is the profounder sense of the word jnana tenale etia amak lage profounder sense of the word jnana gyan shobdotur gobhirtor ortho ki tetia koise যে ইন আৱাৰ ফাৰ্ষ্ট কেৰেক্টাৰিষ্টিক্স তিনিটা কেৰেক্টাৰিষ্টিক্সৰ বিষয়ে মই ক'ম ফাৰ্ষ্ট কৈছে ইন আৱাৰ ইণ্ডিয়ান ট্ৰেডিশ্যন দি ৱৰ্ড নলেজ ডেট ইজ টু চে দি ৱৰ্ড জ্ঞান ৰাদাৰ আমি নলেজ বুলি শব্দটো কোৱাতকৈ দি ৱৰ্ড জ্ঞান ইজ এপ্লাইড টু এ ষ্টেট নট এপ্লাইড টু ইনফৰমেশ্যন ৱেডাৰ ইট ইজ ইন ইণ্টাৰ ৰিলেশ্যনশ্বিপ অৰ ইন দিয়াৰ কণ্টেক্সট তাৰ লগত নহয় এটা ষ্টেট অৱস্থাকে বুজায় কাৰ অৱস্থা মোৰ অৱস্থা মানুহজনৰ অৱস্থা ব্যক্তিজনৰ অৱস্থা কোনো তথ্যৰ লগত সম্বন্ধ নাই এটা মোৰ অৱস্থাৰ লগত বুজায় এতিয়া মই এটা কথা কওঁ সাপোজ ইয়াৰ ভিতৰত আমি কোনোবা এজন হাংৰি হৈ আছো খুব হাংৰি হৈ আছো অতিপাত হাংৰি হৈ আছো আৰু ইয়াত এটা বোলে মোৰ খাবৰ বাবে কৰ্তৃপক্ষৰ পৰা ইয়াত কিবা অলপ বস্তু দিয়া হৈছে তোমালোকৰ মাজত কোনোবা হাংৰি একেবাৰে তীব্ৰভাৱে ভোকাতুৰ হৈ থাকিলেও আহি মোৰ পৰা থপিয়াই কোনো নাখাব হোৱাই ইউ আৰ জ্ঞানী টু ডেট এক্সটেণ্ট গতিকে ভাৰতবৰ্ষত জ্ঞান শব্দটোৰে ইট ইজ এপ্লাইড টু এ ষ্টেট অফ ইয়ৰ কনচিয়াছনেছ state of your being, state of your nature. কিন্তু এটা যদি কুকুৰ যদি থাকে যদি কুকুৰটো যদি ভোকাতুৰ হৈ আছে he is not জ্ঞানী he is driven by his instinct যেটো আমি সহজাত প্ৰবৃত্তি বুলি কওঁ হি তাৰ সহজাত প্ৰবৃত্তিৰ দ্বাৰা পৰিচালিত হৈছে গতিকে প্ৰথম যেটো জ্ঞানৰ ভাৰতীয় দৃষ্টিত যেটো তাৰ যেটো বৈশিষ্ট্য হেতু কি কৈছে ইন আৱাৰ ইণ্ডিয়ান ট্ৰেডিশ্যন দি ৱৰ্ড নলেজ ইজ এপ্লাইড টু এ ষ্টেট প্ৰথম তাৰ যেটো বৈশিষ্ট্য তাক আৰু ভালদৰে বুজিবৰ বাবে তলত আৰু এটা লাইন আমি কৈ দিব লাগিব that lies beyond the intellectual activity of the mind. So, the profounder sense of the word knowledge is nothing to do with the intellectual activity of the mind. It is something beyond mind. Monor logot gyanor kono sambandha nai. Intellectuality logot gyanor kono sambandha nai. Intellectuality is an instrument, is a means only. Intellectuality itself is not knowledge. Intellectuality is a means by which we can evoke knowledge. Intellectuality is a faculty. Intellectuality itself is not a knowledge. It is a means only. Thik jidhorne imagination is a power, is a means. Gotike ami yar duta boikhisto palu prothom tu jitu boikhistot je it is applied to a state that lies beyond the intellectual activity of the mind. মই এটা ষ্টৰী এটা বাৰু কম বুজিবৰ বাবে আৰু বেছি ভাল হ'ব তাৰ পিছত দ্বিতীয় তাৰ বৈশিষ্ট্যটো কিৰিট যোশীয়ে কৈছে যে যদি নলেজ প্ৰফাউণ্ডাৰ সেন্স অফ দি ৱৰ্ড নলেজ
আৰু যদি একৰ্ডিং টু গীতা শ্ৰীকৃষ্ণই কৈছে মই মানুহৰ ভিতৰত থাকি মানুহৰ অজ্ঞান নাশ কৰোঁ হি ইজ দি অনলি টিচাৰ বাকী প্ৰত্যেক আমি শিক্ষক ইয়াত শুক্লা মহোদয় বা অন্য পৃথিৱীৰ যিবিলাক বাহ্য গুৰু তেওঁলোক আচলতে ইনাৰ গুৰুৰ প্ৰতিভূ ৰিপ্ৰেজেণ্টেটিভ সেইভাবে আমি কৈছোঁ গুৰু ব্ৰহ্মা গুৰু বিষ্ণু গুৰুদেৱ মহেশ্বৰ অৰ্থাৎ গুৰু হেজ টু বি বিষ্ণু গুৰু হেজ টু বি ব্ৰহ্মা গুৰু হেজ টু বি মহেশ্বৰ অৰ্থাৎ ভিতৰত যিজন এই যে শ্ৰীকৃষ্ণই কৈছে ঈশ্বৰ সৰ্বভূতানাং হৃদদেশে অৰ্জুন তিষ্ঠতি সেই ভিতৰত থকা শ্ৰীকৃষ্ণৰ আমি যদি আচল প্ৰকৃত গুৰু হ'ব বিচাৰোঁ সেই ভিতৰত থকা শ্ৰীকৃষ্ণৰ আমি প্ৰতিভূ হ'ব পাৰিব লাগিব আৰু ভিতৰৰ শ্ৰীকৃষ্ণজনক ভিতৰৰ গুৰুজনক আমি জাগ্ৰত কৰি দিব পাৰিব লাগিব তেনেহ'লে এই ক্ষেত্ৰতে মই এটা বৃহদাৰণ্যক উপনিষদৰ এটা মই সৰু গল্প এটা মই কৈছোঁ বৃহদাৰণ্যক উপনিষদত এটা কনভাৰচেশ্যন আছে প্ৰায়েই তাত বৃহদাৰণ্য নে চান্দোগ্য মই অলপ মোৰ কনফিউজ হ'ব পাৰোঁ ৰজা জনক আৰু যাজ্ঞবল্ক ঋষিৰ আমাৰ কেনেকেনো জ্ঞান তত্ত্ববিলাক আমি উপনিষদত আলোচনা কৰা হৈছে সেইটোৰো আমি এটা আভাস পাম এবাৰ জনকে বিভিন্ন প্ৰশ্ন যাজ্ঞবল্কক সোধে আৰু যাজ্ঞবল্কই প্ৰায়ে তাৰ উত্তৰ দিয়ে জনকে এবাৰ সুধিলে যে ঋষিবৰ আমি পোহৰ ক'ৰ পৰা পাম পোহৰ ক'ৰ পৰা পাম ঋষিয়ে কৈছে কিয় আমি সূৰ্যৰ পৰা পাম তেতিয়া জনকে কৈছে ঠিক আছে গুৰুদেৱ ঋষিবৰ সূৰ্যৰ পৰা পামতো ভাল কথা কিন্তু ৰাতি ক'ৰ পৰা পাম আমি ৰাতিটো সূৰ্য নাথাকে ৰাতি ক'ৰ পৰা জ্ঞান পাম কৈছে দেন ফ্ৰম মুন তেতিয়া তুমি চন্দ্ৰৰ পৰা পাবা বাট জনক ইজ নট ষ্টিল ছেটিছফাইড জনকে কৈছে ঠিক আছে যদি চন্দ্ৰও নাথাকে সূৰ্যও নাথাকে তেতিয়া ক'ৰ পৰা জ্ঞান পাম মানে আমাৰ উপনিষদবোৰৰ শিক্ষা বিজ্ঞানটো কি পদ্ধতিত তেতিয়া ঋষিয়ে কৈছে বোলে দেন ফ্ৰম বিদ্যুৎ ফ্ৰম ইলেক্ট্ৰিচিটি বিদ্যুৎ জনক ইজ নট ষ্টিল ছেটিছফাইড জনকে কৈছে যদি সূৰ্যও নাথাকে চন্দ্ৰও নাথাকে যদি বিদ্যুতো নাথাকে তেতিয়া ক'ৰ পৰা পাম তেতিয়া কৈছে দেন ফ্ৰম ইয়ৰ স্পীচ বাক মানে শাস্ত্ৰ ছাপোজিং ধৰি ল'লোঁ ইয়াতে মই এই কিতাপখন থৈ গৈছিলোঁ ইয়াত আন্ধাৰ আহি গ'ল ধৰক ৰাতিৰ কথা মই আহি কিতাপখন বিচাৰি পোৱা নাই তেতিয়া কোনোবা এজন ছাত্ৰী বা ছাত্ৰই ক'লে ছাৰ আপুনি কিতাপখন টেবুলৰ ওপৰত থৈছিল অৰ্থাৎ মই পোহৰ পালোঁনে অৰ্থাৎ ফ্ৰম বাক ফ্ৰম স্পীচ তাৰ গ্ৰেটাৰ অৰ্থটো হ'ল ফ্ৰম স্ক্ৰিপচাৰ্ছ ফ্ৰম শাস্ত্ৰ ফ্ৰম নলেজ ইজ লাইট এই যে লাইট বুলি কোৱা হৈছে বাট ষ্টিল জনক ইজ নট ছেটিছফাইড কৈছে যে গুৰুদেৱ ঋষিবৰ যদি সূৰ্যও নাথাকে আৰু বাকো নাথাকে তেতিয়া জ্ঞান ক'ৰ পৰা পাম ৰামকৃষ্ণই ক'ৰ পৰা জ্ঞান পাইছিল ৰামকৃষ্ণ পৰমহংসই তেওঁতো ইলিটাৰেট আছিল But what is wisdom? Kirit Joshi কৈছে this real knowledge is called wisdom. আমি যিটো ৰিয়েল নলেজ বুলি প্ৰফাউণ্ডাৰ চেঞ্চ অফ দি যিটো ৰিলেটিং টু ইয়ৰ বিকামিং তুমি আমি কিবা এটা হ'ব লাগিব এই ৰিয়েল নলেজটোকেই প্ৰজ্ঞা বুলি কোৱা হৈছে আৰু এই যিটো ইণ্টেলেকচুৱেল নলেজ প্ৰেক্টিকেল নলেজ ৱৰ্ল্ডলি নলেজ এস্থেটিক নলেজ দিজ আৰ অৰ্থাৎ অৰ্ডিনাৰী চেঞ্চ অফ দি ৱৰ্ড নলেজ ইজ নলেজ and the real knowledge is called wisdom আৰু সেই wisdom মানে কি change of my consciousness it is a state beyond intellectual activity of the mind it is a luminous growth to the higher state of being that wisdom works as a knowledge works as a light by which I grow into my true being গতিকে এইটো হ'ল কি এইটো কোৱা হয় প্ৰজ্ঞা বুলি কোৱা হয় কিন্তু এতিয়া তাৰপিছত তেওঁ ভাৰতীয় জ্ঞান প্ৰণালীৰ দুটা বিশিষ্ট কথা কৈছে সেইটোহে আমাৰ বাবে গৱেষণাৰ বিষয় বা আমাৰ বাবে বুজি পোৱাটো বেছি প্ৰয়োজনীয় কথা কৈছে এগেইন ইন ইণ্ডিয়া উই হেভ পেডাগজি সাহসেৰে কৈছে পৃথিৱীৰ বেলেগ দেশৰ নাই কৈছে ভাৰতবৰ্ষৰ হাতত শিক্ষা বিজ্ঞান আছে সেই বিষয়ে আজি আমি আলোচনা নকৰোঁ এইবোৰ তোমালোকৰ নিজৰ কৌতূহলৰ বিষয় গৱেষণাৰ বিষয় কেৱল আমি ইয়াত উল্লেখ কৰিছোঁ কৈছে ভাৰতৰ হাতত শিক্ষা বিজ্ঞান আছে কিহৰ শিক্ষা বিজ্ঞান আছে
কৈছে বাই মিনছ অফ হুইচ লাৰ্ণিং টু ন' অৰ্থাৎ ক'বলৈ গ'লে ইনফৰমেশ্যন লাৰ্ণিং টু ন' কেন গ্ৰেজুৱেলি বি ট্ৰেন্সফৰ্ম ইনটু লাৰ্ণিং টু ডেভেলপ ইণ্টেলেকচুৱেল নলেজ অৰ্থাৎ এই সাধাৰণ ইনফৰমেশ্যনক আমি নলেজলৈ কেনেকৈ ৰূপান্তৰিত কৰিব পাৰোঁ সেই শিক্ষা বিজ্ঞান ভাৰতৰ হাতত আছে আৰু তাৰ পিছত কৈছে so as to mature into wisdom আকৌ ইণ্টেলেকচুৱেল নলেজক কেনেকৈ আমি উইজডমলৈকে আমি ৰূপান্তৰিত কৰিব লাগে সেই শিক্ষা বিজ্ঞানো ভাৰতৰ হাতত আছে এইটোৱে দিছ ইজ দি পিকুলিয়াৰিটি অফ ইণ্ডিয়ান পেডাগজি যে আমি লাৰ্ণিং টু ন' কেন বি ট্ৰেন্সফৰ্ম ইনটু ইণ্টেলেকচুৱেল নলেজ দেন ইণ্টেলেকচুৱেল নলেজ কেন বি মেচিউৰ্ড ইনটু উইজডম আৰু তাৰ পিছত কিৰিট যোশীয়ে এষাৰ কথা কৈছে তেওঁৰ এইটো অপিনিয়ন কৈছে দিছ পেডাগজি নিডছ টু বি ব্ৰট ইনটু দি ফ'ৰফ্ৰণ্ট শিক্ষা বুলি ক'লে আচলতে এই যিটো শিক্ষা বিজ্ঞান যাৰ দ্বাৰা আমি ইনফৰমেশ্যন কেন বি ট্ৰেন্সফৰ্ম ইনটু ইণ্টেলেকচুৱেল নলেজ দেন ইণ্টেলেকচুৱেল নলেজ কেন বি ট্ৰেন্সফৰ্ম ইনটু উইজডম তেতিয়াহে ইণ্টিগ্ৰেল আমি ৰিয়েলিটিটো পাম আমি ইনফৰমেশ্যনো পালোঁ নলেজো পালোঁ উইজডমো পালোঁ কৈছে এই শিক্ষা বিজ্ঞানটোকে আমি ফ'ৰফ্ৰণ্টত সন্মুখত লৈ অনাটো আমাৰ বাবে প্ৰয়োজনীয় আৰু লৈ আনি কি কৰিম অকল লৈ আনিলেই নহ'ব কৈছে হেজ টু বি এপ্লাইড তাক প্ৰয়োগ কৰিব লাগিব কিহত কৈছে ইন আৱাৰ ডিলিংছ উইথ ষ্টুডেণ্টছ ইন আৱাৰ ডিলিংছ উইথ ছাবজেক্ট অফ ষ্টাডিজ এই যে আমি পঢ়া শুনা কৰোঁতে আমি বিষয় অধ্যয়ন কৰোঁতে এই শিক্ষা বিজ্ঞানটোক আমি প্ৰয়োগ কৰিব লাগিব বিদ্যাৰ্থীৰ সৈতে আমি ডিল কৰোঁতে এই শিক্ষা বিজ্ঞানটো প্ৰয়োগ কৰিব লাগিব এণ্ড উইথ দি মেথডছ অফ টিচিংছ এণ্ড লাৰ্ণিং তিনিটা কথা কৈছে উইথ ডিলিংছ উইথ ছাবজেক্ট ডিলিং উইথ ষ্টুডেণ্টছ এণ্ড ডিলিং উইথ মেথডছ অফ টিচিং এণ্ড লাৰ্ণিং এই তিনিটা ক্ষেত্ৰত এই যিটো শিক্ষা বিজ্ঞান যাৰ দ্বাৰা ইনফৰমেশ্যনক জ্ঞানক প্ৰজ্ঞালৈ ৰূপান্তৰিত কৰিব পাৰি এই শিক্ষা বিজ্ঞানটোক আমি ফ'ৰফ্ৰণ্টত সন্মুখত আনিব পাৰিব লাগিব আৰু কৈছে তেতিয়াহে আমি ক'ব পাৰিম বুলি কৈছে ইট ইজ অনলি ৱেন দি টাস্ক ইজ আণ্ডাৰটেকেন ডেট উই শ্বেল বি এণ্টাইটল টু ক্লেইম ডেট উই হেভ বিগান টু ইম্পাৰ্ট টু আৱাৰ ছিষ্টেম অফ এডুকেশ্যন হোৱাট কেন বি কল ইটছ ট্ৰু নেশ্যনেল কেৰেক্টাৰ তেতিয়াহে আমি আচলতে NEP 2022ক আচলতে এই শিক্ষা বিজ্ঞান যেতিয়া জীৱন্ত হৈ উঠিব আমাৰ প্ৰয়োগৰ ক্ষেত্ৰত মূৰ্তিমন্ত হৈ উঠিব তেতিয়াহে আমি জাতীয় শিক্ষা নীতি আচলতে প্ৰয়োগ কৰা বুলি আমি ক'ব পাৰিম মই কাইলৈ আৰু অলপমান মই জ্ঞানৰ বিশেষভাৱে জ্ঞানৰ মই আৰু অলপমান তাৰ এটা ডাইমেনশ্যনৰ বিষয়ে মই ক'ম কিন্তু আজি নকওঁ এতিয়া মই আজি একেবাৰে শেষত 10 মিনিট আছে মই 10 মিনিটত এই গোটেই তথ্যখিনি জানিবৰ বাবে মই এটা যিটো কৈছিলোঁ সাধু কথা নহয় ইটছ এ ৰিয়েল ইনচিডেণ্ট আৰু তাত আমি what is the efficacy of wisdom what is knowledge and what is information কেনেকৈ প্ৰকৃতিৰ পৰিৱৰ্তন হয় বা ৰূপান্তৰ যিটো জ্যোতিপ্ৰসাদেও কৈছে ৰূপান্তৰেহে জগত ধুনীয়া কৰে যিটো তাৰ অৰ্থটোনো কি এখন বাইজী বাউৰা বুলি চিনেমা আছে হিন্দী সেইখনক লৈ চিনেমাও হৈছে বাইজু ৱাজ এ মিউজিচিয়ান এজন সংগীতজ্ঞ আছিল তানসেনৰ সমসাময়িক আৰু এই ষ্টৰিটোৰ কথাটো মই কাইলৈ যিটো কথা পাতিম আমাৰ চাৰিবিধ ভাৰতত জ্ঞানৰ কথা কৈছে সেই জ্ঞানৰ চাৰিবিধ ধৰণটো বুজিবৰ বাবে এই ষ্টৰিটোৱে আমাক প্ৰভূতৰূপে সহায় কৰিব তো এই কাহিনীটো কিন্তু আমাৰ ভাৰতৰ লৌকিক বা কিংবদন্তি হিচাপে আছে মই তাৰ একজেক্ট চ'ৰ্চটো নাজানো অলপ ভিন ক্ষেত্ৰত ভিন ধৰণেও কয় আৰু মই যি ধৰণে শুনিবলৈ পাইছোঁ মই যি ধৰণে জানিছোঁ তাৰ লগতহে আমাৰ এটা বিৰাট জ্ঞান তত্ত্ব বিজড়িত হৈ আছে আমি জানো আকবৰৰ ৰাজসভাত এইটো আকবৰৰ সময়ৰ কথা আকবৰৰ ৰাজসভাত তানসেন ৱাজ হিজ ৰয়েল মিউজিচিয়ান কিন্তু আন সংগীতজ্ঞসকলৰো ৰাজসভাত গৈ সংগীত পৰিৱেশন কৰাৰ ইচ্ছা আছিল অভিপ্ৰায় আছিল কিন্তু আকবৰ ডিড নট গিভ পাৰ্মিশ্যন আকবৰে এটা চৰ্ত আৰোপ কৰিছিল যে মোৰ ৰাজসভাত যদি কোনোবাই সংগীত পৰিৱেশন কৰিব খোজে হি হেজ টু ডিফিট তানসেন ফাৰ্ষ্ট সংগীতৰ প্ৰতিযোগিতাত তানসেনক পৰাস্ত কৰিব পাৰিব লাগিব তেতিয়াহে সেই বিজয়ীজনকহে মোৰ ৰাজসভাত মই গান গাবলৈ দিম বাইজু বাউৰা হি ৱাজ এ য়ং মিউজিচিয়ান হি টুক দি চেলেঞ্জ তেওঁ ক'লে যে মই তানসেনক পৰাজিত কৰিম বুদ্ধিমান ল'ৰা বিচাৰ খোচাৰ কৰিলে যে তানসেনৰ গুৰু কোন
বিচাৰ খোচাৰ কৰি গম পালে তানসেনৰ গুৰু হৰিদাস একদম পোনচাতেই হৰিচাঁতৰ ওচৰলৈ হৰিদাসৰ ওচৰলৈ কি কয় বাইজু বাউৰা গুচি গ'ল আৰু হৰিদাসেও ইণ্টাৰভিউ ল'লে যেনেকৈ আজিকালি আমাৰ এডমিশ্যনৰ সময়ত PhDৰ সময়ত আমাৰ যেনেকৈ ইণ্টাৰভিউ লয় ইণ্টাৰভিউৰ শেষত হৰিদাসে বাইজু বাউৰাক ক'লে যে চোৱা ইউ হেভ অল দি এবিলিটিজ অল দি টেলেণ্টছ টু বি এ গুড মিউজিচিয়ান তোমাৰ সকলো প্ৰতিভা মনীষা এজন ভাল সংগীতজ্ঞ হোৱাৰ বাবে তোমাৰ সকলো আছে বাট ইউ ষ্টিল কেনট ডিফিট তানসেন তেতিয়া বাইজু বাউৰাই সুধিলে কিয় যদি মোৰ সমস্ত মনীষা আছে প্ৰতিভা আছে তেনেহ'লে মই তানসেনক কিয় পৰাস্ত কৰিব নোৱাৰিম কৈছে বিকজ ইউ কেনট হোপ টু ডিফিট মিউজিক বিকজ তানসেন ইজ নট অনলি মিউজিচিয়ান হি হেজ অলৰেডি বিকাম মিউজিক টু এই যে মই কৈছোঁ প্ৰজ্ঞাৰ অৰ্থ হোৱা কৈছে যে ইউ কেনট হোপ টু ডিফিট তানসেন বিকজ তানসেন ইজ নট অনলি মিউজিচিয়ান হি ইজ অলছো মিউজিক হি হেজ অলৰেডি বিকাম মিউজিক টু ঠিক আছে বাইজু বাউৰা ঘূৰি আহিল তানসেনৰ সৈতে আৰু প্ৰতিযোগিতাত বহা নহ'ল কিন্তু সংগীতৰ সাধনা সেই বুলি বাইজু বাউৰাই বাদ দিয়া নাই 3 মাহ 4 মাহ 6 মাহ পিছত শুনিলে তেওঁৰ গুৰু হৰিদাস পক্ষাঘাত ৰোগত আক্ৰান্ত হৈছে আৰু এনেকুৱা পক্ষাঘাত ৰোগত আক্ৰান্ত হৈছে যে বিছনাৰ পৰা বিগত 6 মাহ ধৰি তেওঁ উঠিব পৰা নাই আৰু আজিকালিৰ সংগীতজ্ঞসকলৰ দৰে নহয় আগত সংগীতজ্ঞই তানসেনে বাৰু ৰজাৰ ৰাজসভাত সংগীত পৰিৱেশন কৰিছিল কিন্তু তেওঁৰ গুৰুৱে কোনো ৰজাৰ ওচৰত গৈ সংগীত পৰিৱেশন নকৰিছিল কোনো পেছাদাৰী কোনো অৰ্থৰ বিনিময়তো সংগীত পৰিৱেশন নকৰিছিল মই প্ৰথম দিনা যেটো কৈছিলোঁ মূল কথা হ'ল নৰৰ পৰা নৰোত্তম নৰোত্তমৰ পিছতটো বিকাম নাৰায়ণ অৰ্থাৎ উই আৰ অল হেডিং টুৱাৰ্ডছ ব্ৰহ্মণ কনচিয়াছলি অৰ আনকনচিয়াছলি ডিৰেক্টলি অৰ ইনডাইৰেক্টলি তো হৰিদাসে কাৰ ওচৰত সংগীত পৰিৱেশন কৰিছিল অকল শ্ৰীকৃষ্ণৰ সন্মুখত ওচৰতে তেওঁৰ এটা কৃষ্ণ মন্দিৰ আছিল বিগত 6 মাহ ধৰি তেওঁ কৃষ্ণ মন্দিৰত যাব পৰা নাই সংগীত পৰিৱেশন কৰিব পৰা নাই পক্ষাঘাতত আক্ৰান্ত বাইজু বাউৰাই শুনিছে কথাখিনি শুনি এদিন আহি য'ত হৰিদাস থাকে গুৰুকো কোৱা নাই পোনচাতেই সেই কৃষ্ণ মন্দিৰটোলৈকে গৈছে আৰু তাত উদাত্ত কণ্ঠে সংগীত পৰিৱেশন কৰিছে আৰু এনেকুৱা সংগীত পৰিৱেশন কৰিছে সেই সংগীতৰ জংকাৰত স্পন্দনত মাধুৰ্যত বা মূৰ্ছনাত হৰিদাস বিছনাৰ পৰা উঠি থিয় হৈছে হৈ কৌতূহল হৈছে হু ইজ ছিঙিং আৰু যেতিয়া কৃষ্ণ মন্দিৰত প্ৰৱেশ কৰিছে দেখিছে বাইজু একেবাৰে বাউলি হৈ ব্যাকুল হৈ একেবাৰে আপোন মনা হৈ সংগীত পৰিৱেশন কৰি আছে হৰিদাস ডিড নট ডিষ্টাৰ্ব হিম তেওঁক ডিষ্টাৰ্ব কৰা নাই কাষত আহি বহি লৈছে যেতিয়া সংগীত পৰিৱেশন সমাপ্ত হৈছে পৰিৱেশন সমাপ্ত হোৱাৰ পিছত চকু মেলি যেতিয়া দেখিছে সন্মুখত গুৰু হৰিদাস আছে হৰিদাসৰ চৰণ স্পৰ্শ কৰিছে আৰু সিদিনা হৰিদাসে বাইজু বাউৰাই কৈছে হেছ নাও ইউ কেন ডিফিট তানসেন ইউ টু হেভ বিকাম মিউজিক তেতিয়া বাইজু বাউৰাই উত্তৰটো কি দিছে কৈছে মোৰ আৰু এতিয়া তানসেনৰ লগত প্ৰতিযোগিতা কৰাৰ কোনো চেতনা মোৰ লগত নাই অৰ্থাৎ বাইজু হেজ বিকাম ৱাইজ বাইজু প্ৰাজ্ঞ হৈ উঠিল দিছ ইজ দি প্ৰচেছ অফ নলেজ হাউ ইনফৰমেশ্যন কেন বি ট্ৰেন্সফৰ্ম ইনটু নলেজ দেন নলেজ কেন বি ট্ৰেন্সফৰ্ম ইনটু উইজডম যে যিটো তেওঁৰ প্ৰতিযোগী মনোভাৱ আছিল বিকজ হি হেজ গ্ৰ'ন ইনটু হায়াৰ ষ্টেট অফ বিইং হি হেজ গ্ৰ'ন ইনটু হিজ ট্ৰু বিইং হি হেজ গ্ৰ'ন ইনটু এ ষ্টেট which is beyond intellectual activity of the mind. And this is what is called the highest sense of the knowledge. মই নলেজৰে এনেকুৱা 4 বিধ মই এই বিধৰ ঠিক মই ইয়াক নামকৰণটো কি কৈছে মই আজি নকওঁ কাইলৈ মোৰ যেহেতু এই 5 দিনৰ প্ৰস্তাৱ বক্তৃতাৰ 4টা বক্তৃতাৰ কালি সমাপ্ত হ'ব কালি মই এই কথাখিনি এতিয়া মই ক'লো কেৱল মাত্ৰ অলপ সাধাৰণভাৱে ক'লো এই কথাখিনিকেই মই কালি অলপ থিয়ৰিটিকেলি অলপ সূত্ৰাকাৰে তাক যেতিয়া মই ক'ম এই যিকেইটা আমি মই বৃহদাৰণ্যক উপনিষদৰ জনক আৰু যাজ্ঞবল্কৰ যিটো উদাহৰণ দিলোঁ আৰু বাইজু বাউৰা হৰিদাসৰ যিটো কনভাৰচেশ্যন দিলোঁ আমাৰ তেতিয়া বুজিবৰ কাৰণে একেবাৰে সহজ হৈ যাব চ' টিল দেন লেট মি এলাউ টু কনক্লুড হিয়াৰ যদি কিবা তথাপি তোমালোকে সুধিব খোজা সুধিব পাৰা হয়
য়েছ ডেফিনেটলি কি সেইটোৱেই প্ৰচেছটো সেইটোৱেই সেইটো মই কালি ক'ম বুলি ভাবিছোঁ মই যেতিয়া নলেজৰ বিষয়ে আমাৰ এই যে যিটো কিন্তু সেই তিনিটাটো আমাৰ ভাৰতবৰ্ষতটো আমিতো প্ৰয়োগ নকৰোঁ আমি অকল দি শ্ৰৱণ পাৰ্টিজ এপ্লাই তাৰ কাৰণে আমাৰ যে শিক্ষা ব্যৱস্থাটো ইণ্টিগ্ৰেল নহয় যিটো মই কয় যে শুক্লা মহোদয়ে যিটো কৈছে আমাৰ পেডাগজিত অকল সেইটোৱেই নহয় আৰু তিনিটাৰ বহুত ছেট আছে মই ক'ম কিন্তু মূল যিটো ফাণ্ডামেণ্টেল থিয়ৰী হ'ল শ্ৰৱণ মনন নিধিধ্যাসন কিন্তু আমাৰ যিটো এক্ৰছ দি গ্লোব আমি যিটো অনলি